ধুবুরীত আসমলৰ বিৰুদ্ধে জয় নিশ্চিত ৰকিবুল হুসেইনৰ। নির্বাচনী দলীয় টিকট লাভৰ সময়ত ৰকিবুল হুসেইনে 3 লাখ ভোট পাব বুলি দাবী কৰিছিল বৰপেটা লোকসভা সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী দুলু আহমেদে। সেইগৰাকী দুলু আহমেদৰ এতিয়া নির্বাচনী ভৱিষ্যতবাণী নাই আশা সঁচাটো সঁচাই মই আজি নকলোঁ 4 তাৰিখৰ ৰিজাল্টটোত আপোনালোকে দেখিবলৈ পাব যে ধুবুৰীত যিটো আমি ভাবি আছিলোঁ সেই ভাবাটো লাষ্ট 2-3 ৰাতিত অকণমান উল্টা হৈছে। মানে বদৰুদ্দিন আজমল মুখ্যমন্ত্ৰীৰ এজেণ্ট বিজেপিক সহায় কৰিছে বুলি সংখ্যালঘু হেৰিত এটা মেছেজ গুচি গৈছে। এই দুই প্ৰধান বদৰুদ্দিন আজমলৰ বিৰুদ্ধে যুঁজি জয়ী হ'ব ৰকিবুল হুসেইন। পিছে সমষ্টিটোত ৰকিবুলে নিজৰ বলত জয়ী নহ'ব, সেই সমষ্টিটোত চুকুৰ আলিয়েও হয়তো এইবাৰ জয়লাভ কৰিলহেঁতেন। ৰকিবুল বুলি নহয়, তাত চুকুৰালিকো যদি কংগ্ৰেছৰ প্ৰাৰ্থী দিলে হয় তেওঁ জিকিলে হয়। 3টা কাৰ্যকালৰ সাংসদ বদৰুদ্দিন আজমলৰ বিৰুদ্ধে সমষ্টিবাসী ৰাইজৰ খং ক্ষোভ ৰকিবুল হুসেইন জয়ৰ অন্যতম কাৰণ। লগতে প্ৰথম দ্বিতীয় পৰ্যায়ত কংগ্ৰেছৰ সপক্ষে অহা ধুৱে স্বাভাৱিকতে সহায় কৰিছে ৰকিবুলক। ৰকিবুল হুসেইনৰ নিৰ্বাচনী ভৱিষ্যতবাণী কৰা দুলু আহমেদে দিলে বৰপেটা লোকসভা সমষ্টিৰো ভৱিষ্যতবাণী। প্ৰায় 16,200 কিমানটা ভোট পুল হৈছে 287টা। তাৰে ধৰি লওক ফণীভূষণ চৌধুৰী মিত্ৰজোঁটৰ প্ৰাৰ্থী চৰকাৰৰ অংশীদাৰ তেখেতসকলে ধৰি লওক 5-6 লাখ ভোট পাবই। মই সেইদিনাখনে মোৰ ছ'চিয়েল মিডিয়াটো দিছোঁ। বাকী 5-6 লাখ ধৰি লওক 10 লাখ ভোট থাকি গ'ল। 10 লাখ ভোটৰ আপুনি 1 লাখ ভোট আপুনি ধৰি লওক এই যিবোৰ নিৰ্দলীয় হওক বা নটাই হওক বা কিছুমান ধৰি লওক ভোট নষ্ট হৈ যায় তেনেকুৱা 1 লাখে ধৰক আপুনি তাত TMCও ধৰি দিব পাৰে। আপুনি 1 লাখ তেখেতসকলক ধৰি দিয়ক। কিন্তু বাকী 3গৰাকী যেনেকুৱা মনোৰঞ্জন তালুকদাৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী আৰু মোৰ আমাৰ 3গৰাকী ভোটৰ মাজত সেই 9 লাখ ভোটটো একদম এইটোৱে সমীক্ষা আৰু। মই আজি জয় পৰাজয়ৰ কথা নকওঁ, নিৰ্বাচনৰ আগমুহূৰ্তলৈ মোৰ কথাবিলাক ধৰি লওক নিৰ্বাচন কেন্দ্ৰিক আছিল। কিন্তু এতিয়া যিহেতু মই আকৌ কৈছোঁ যে EVMত বন্দী হৈ গ'ল, তাত যিটো হ'ব এটা নিৰ্বাচন খেলি যদি এটা আইডিয়া ক'ব পাৰি, এই 9 লাখ ভোটটো যদি সমানে বিভাজন হৈছে তেনেহ'লে ফণীভূষণ জিকিব। বিপৰীতে সমষ্টিটোত আগতীয়াকৈ নিজৰ পৰাজয় স্বীকাৰ কৰি লৈছে দুলু আহমেদে। বৰপেটাত যদি ইমতীয়া প্ৰাৰ্থী এগৰাকী হ'লে হয়, এতিয়া মই এটা কথা ক'লোঁ, 9 লাখ ভোটৰ কথা ক'লোঁ মই। 9 লাখ ভোটৰ মই সমানে সমানে ভাবিলোঁ 3 লাখ পালোঁ। 3 লাখ তাত ফণীভূষণ চৌধুৰী জিকিব। পিছে এনে ৰাজনৈতিক ভৱিষ্যতবাণীৰ সমান্তৰালকৈ বৰপেটাৰ প্ৰাৰ্থী দুলু আহমেদৰ ঘোষণা। 4 তাৰিখৰ পিছত ভৱিষ্যতৰ ৰাজনৈতিক পৰিকল্পনা আপোনালোকে পাই যাব, স্পষ্টকৈ পাই যাব। 4 তাৰিখে মই প্ৰথম চাই ল'ম যে মই যিধৰণে পৰিকল্পনা কৰিছোঁ এইধৰণে মোৰ মানে কি হ'ল ৰিজাল্টটো, সেই ৰিজাল্টটোৰ ওপৰত মোৰ ভৱিষ্যতৰ ৰাজনীতিটো নিৰ্ভৰ কৰি আছে। আজি মই ক'ব নোৱাৰিম, কিন্তু এইটো ক'ব পাৰিম যে মই কিবা এটা সিদ্ধান্ত ল'ব লাগিব। নিৰ্বাচনী ফলাফল ঘোষণাৰ পিছতেই তেওঁ যোগ দিব এটা ৰাজনৈতিক দলত। নলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।